গুৱাহাটীৰ পাণ্ডুঘাটত পুৱাই ছট পূজাস্থলীত উপস্থিত হয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। সূর্যদেৱতাক সেৱা জনোৱাৰ লগতে ভক্তসকলৰ সৈতে মত বিনিময় কৰিলে মুখ্যমন্ত্রী। দেখিবলৈ পোৱা গৈছে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে এনেদৰে পাণ্ডুঘাটতো উপস্থিত হয় আৰু পূজাথলীত অংশগ্ৰহণ কৰে। সূৰ্যদেৱতাক সেৱা জনোৱাৰ লগতে ভক্তসকলৰ সৈতেও মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। কাহিলি পুৱাতে এনেদৰে পাণ্ডুঘাটত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী। বিহাৰী সম্প্ৰদায়ৰ লোকসকলৰ সৈতে তেওঁ মত বিনিময় কৰিছে আৰু ছট পূজা উপলক্ষে ৰাজ্যবাসীক এনেদৰে শুভেচ্ছা জ্ঞাপন মুখ্যমন্ত্ৰীয়ে। আৰু ইয়াৰ লগতে লাইভৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।